নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক কেনে আছে? ভালে আছে নিশ্চয়। আপোনালোকক মই ঘনাই ঘনাই ইনভেষ্টমেণ্ট কৰিবৰ কথা কৈ থাকোঁ। আচলতে ইনভেষ্টমেণ্ট কিয় কৰিব লাগে আজিৰ এই ভিডিঅ'টোত জানিবলৈ চেষ্টা কৰে। যদি আপুনি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, দেৰি কিয় কৰি আছে? এতিয়াই ছাবস্ক্ৰাইব কৰি দিয়ক। তো জলক ভিডিঅ'টো আৰম্ভ কৰোঁ। ইনভেষ্টমেণ্ট কিয় কৰিব লাগে বা ইনভেষ্টমেণ্ট কিয় গুৰুত্বপূৰ্ণ হয়, কেইটামান উদাহৰণৰ লগত বুজিব চেষ্টা কৰোঁ। শালিনীক এটা ভাল শিক্ষা গ্ৰহণ কৰিবলৈ পইচাৰ প্ৰয়োজন হৈছে। সেইকাৰণে শালিনী ইনভেষ্টমেণ্ট কৰা আৰম্ভ কৰিছে। সুৰেন্দাৰ সিঙে এটা নিজৰ ঘৰ কিনিব খুজিছে। সেইকাৰণে সুৰেন্দাৰ সিঙে ইনভেষ্টমেণ্ট কৰা আৰম্ভ কৰিছে। মিষ্টাৰ ডিচুজাক 40 বছৰ পিছত 5 কোটি টকাৰ প্ৰয়োজন আছে। সেইকাৰণে মিষ্টাৰ ডিচুজাই ইনভেষ্টমেণ্ট কৰা আৰম্ভ কৰিছে। এই তিনিজন ব্যক্তিৰ দ্বাৰা আমি বুজিব পাৰিছো যে প্ৰত্যেকৰে নিজৰ নিজৰ উদ্দেশ্য বা লক্ষ্য অনুযায়ী ইনভেষ্টমেণ্ট কৰিব লাগে। ধৰি লওক আপুনি 20 বছৰৰ পিছত এখন BMW কিনিব। BMW খনৰ দাম প্ৰায় 1 কোটি টকা। এতিয়া আপোনাক 20 বছৰৰ পিছত 1 কোটি টকাৰ প্ৰয়োজন হ'ব। এতিয়া আপোনাৰ লক্ষ্যটো হ'ল 20 বছৰৰ পিছত 1 কোটি টকাটো। সেই লক্ষ্যটোৰ কাৰণে আপুনি ইনভেষ্টমেণ্ট কৰিব লাগিব। এতিয়া বুজি পাইছেনে ইনভেষ্টমেণ্ট কিয় কৰিব লাগে? আমাৰ সকলোৰে যাতে ফাইনেন্সিয়েল গোলটো সম্পূৰ্ণ হয় তাৰ কাৰণে ইনভেষ্টমেণ্ট কৰিব লাগে। আজি এইখিনিতে ভিডিঅ'টো সমাপ্ত কৰিলোঁ। আপোনালোকক এটা গুৰুত্বপূৰ্ণ কথা কওঁ, শুনক। ইনভেষ্টমেণ্ট কৰাৰ আগত আপুনি নিজকে নিজে দুটা প্ৰশ্ন কৰিব। ইনভেষ্টমেণ্ট কিয় কৰিব লাগে? ইনভেষ্টমেণ্ট কৰিলে কি লাভ হ'ব? এই দুটা প্ৰশ্নৰ উত্তৰ আপোনাৰ হাতত যদি আছে, আপুনি ইনভেষ্টমেণ্ট কৰা আৰম্ভ কৰি দিয়ক। আৰু যদি আপোনাৰ হাতত এই দুটা প্ৰশ্নৰ উত্তৰ নাই, তেতিয়াহ'লে আপুনি ইনভেষ্টমেণ্ট নকৰাই ভাল হ'ব। যদি ভিডিঅ'টো ৰিলেটেড কিবা কুৱেশ্যন আছে, কিবা বুজি পোৱা নাই, তেতিয়াহ'লে কি কৰিব? কমেণ্ট কৰি দিব। ধন্যবাদ।